ৰাম ৰাম বন্ধু বান্ধৱীসকল হিন্দু ধৰ্মৰ মান্যতা অনুসৰি বেলগছত সৰহৰহ মহাদেৱ লগতে মাতা লক্ষ্মী নিবাহ কৰে আমি সকলোৱে জানো যে বেলপত্ৰ আৰু ধুতুৰাৰ পাতেৰে মহাদেৱক পূজা কৰিলে মহাদেৱ ফটকৈ সন্তুষ্ট হয় লগতে ভক্তসকলৰ মনৰ স্বয়ং মহাদেৱে পূৰণ কৰে গতিকে বন্ধু বান্ধৱীসকল আপোনালোকক কওঁ যে সৰহ হৰহ মহাদেৱক আপোনালোকে বেলপত্ৰ আৰু ধুতুৰাৰ ফুলেৰে এই সাধাৰণ দুটা বস্তুৰে যদি আপোনালোকে পূজা কৰে তেতিয়াহ'লে আপোনালোকৰ বহুদিন ধৰি ভাবি থকা সপোন মনৰ ইচ্ছা সকলোবোৰ আপোনালোকৰ পূৰণ হব লগতে মহাদেৱে কৈছে যে ঘৰখনত ধন টকা পইচাৰ অভাৱ কেতিয়াও নাথাকে যিজন ভক্তই তেওঁক এই দুটা ফুলেৰে পূজা কৰিব গতিকে বন্ধু বান্ধৱীসকল আপোনালোকক কওঁ যে আপোনালোকে সোমবাৰে মৰ্ণিং গা পা ধুই মহাদেৱক এপাত বেলপত্ৰ যিটো বেলপত্ৰৰ তিনিওটা পাত একে সদৃশ হ'ব লাগিব লগতে এটি থুতুৰাৰ ফুল আপোনালোকে মহাদেৱক যেতিয়া পানী ঢালে শিৱলিংগত হওক বা আহত গছত হওক বা বেলগছত হওক বেলগছত হ'লে বহুতো ভাল আৰু আপোনালোকে তাত সোমবাৰে পানীখিনি ঢালি আপোনালোকে সপোন সকলোবোৰ আপোনালোকে কব কৈ আপোনালোকে লগতে ধুতুৰাৰ ফুল আপোনালোকে মহাদেৱক জলৰ ওপৰত দি আপোনালোকে মনৰ কথাখিনি ব্যক্ত কৰি আৰু আপোনালোকে ব্যক্ত কৰাৰ পিছত আপোনালোকৰ সকলোবোৰ মনৰ কামনা পূৰ্ণ কৰিব স্বয়ং হৰহ হৰহ মহাদেৱে গতিকে বন্ধু বান্ধৱীসকল আপোনালোকে মহাদেৱক কিমান ভাল পায় যদিহে নেকি আপোনালোকে মহাদেৱক ভাল পায় তেতিয়াহ'লে মোক হৰ হৰ মহাদেৱ বুলি এটি কমেণ্ট কৰিব লগতে আপোনালোকক কওঁ যে আপোনালোকে সোমবাৰে এইখিনি নিয়ম কৰিবই কৰিব তেহে আপোনালোকে নিজৰ মনৰ ইচ্ছা পূৰণ কৰিবলৈ পাৰিব